गुड मर्निंग छात्र छात्री आम आज भिडिटर जरिए आलोचना तुम लोग चतुर्थ श्रेणी आम और आम नाम किताब पाठ नम्बर छद्भिद और नाम पाठ आम आलोचना आगे उद्भिद बुलिले आमार चकुत सेउजिया रंग तो भाही उठे यार कारण बेसिभाग उद्भिदरे तात थका पाठबोर रंग सेउजिया क्यों सेउजिया इयात पत्रहरि बा हरितकणा नामर एबिध बस्तु थाके हेकारणे इयार पाठबोर सेउजिया आरु उद्भिदर पाठबोर सेउजिया हुआ कारणे आमी उद्भिद बुलिले आमार चकुत केवल सेउजिया रंगटोके भाहि उठे उद्भिदर पाठबोर सेउजिया हुआर कारणे इयार किनो सुविधा होइसे ताक आमी चाओ आहासुन एइ छबिखनत चुआ एइ छबिखनत एइ उद्भिद जोपाय सूर्यर परा पोहर आहरण करिछे वायुमंडलर परा कार्बन डाइऑक्साइड गेस आहरण करिछे आरु अक्सिजेन गेस वायुमंडलत एरी दिछे यारोपरी माटिर परा पानी आरु खनिज लवण आहरण करिछे उद्भिद जोपाय एई सूर्यर परा आहरण करा ताप वायुमंडलर परा आहरण करा कार्बन डाइऑक्साइड माटिर परा आहरण करा पानी आरु खनिज लवण आरु तार पातत थका हरितकणा बा पत्र हरितर सहायत तार निजर बाबे खाद्य बा आहार प्रस्तुत करिब पारे आमी अन्य एटा कथा मन करिब लागिब उद्भिदर पाते एरी दिया এই অক্সিজেন গেস সমূহ কলৈ যায় তাৰ বাবে এই ছবিখনলৈ মন কৰা উদ্ভিদে এৰি দিয়া অক্সিজেন গেস সমূহ আমাৰ প্ৰাণী সমূহে গ্ৰহণ কৰে মানুহ গৰু ঘোঁৰা ইত্যাদি বিভিন্ন প্ৰাণীয়ে উখাহত উদ্ভিদে এৰি দিয়া অক্সিজেন গেস গ্ৰহণ কৰে আৰু আমি প্ৰাণী সমূহে मानु गोरु घोड़ा आदि निशाखत एरी दिया कार्बन डाइऑक्साइड उद्भिदे ग्रहण करि आहार तैयार करात व्यवहार करे उद्भिदे एरी दिया एक ऑक्सीजन प्राणी समूहे उखाखत ग्रहण करे आनहाते प्राणी समूहे निश्वासत एरी दिया कार्बन डाइऑक्साइड उद्भिदे आहार तैयार करार कारणे ग्रहण करे एक प्रक्रियाटोर बाबे वायुमंडलत कार्बन डाइऑक्साइड और अक्सिजेनर परिमाण एकै थकात सहाय हय जानी लौ आहा सकलो जीव जियाय थाकिबोलै आरो डांगर दिगल हबोलै आहारर प्रयोजन जेहेतु उद्भिद जीव हेहे उद्भिदको आहारर प्रयोजन उद्भिदे निजर आहार निजे प्रस्तुत करिब पारे উদ্ভিদে আহার তৈয়ার করা কার্য আর প্রাণীয় উশাহ নিশাহ লওয়া কার্যত উদ্ভিদ আর প্রাণী পরস্পরে পরস্পরের উপর নির্ভরশীল উদ্ভিদে বায়ুমণ্ডলত অক্সিজেন গ্যাস আর কার্বন ডাই অক্সাইড গ্যাসের ভারসাম্য রক্ষা করে হেহে গছ কটার সলনি বেশিকই গছ গছনি রুবহে লাগে খালি ঠাইত গেছবোৰৰ নাম লিখা ইয়াত কিছু খালি ঠাই দিছে উপযুক্ত স্থানত কি গেছৰ নাম হ'ব লিখিব লাগে ক নম্বৰটো দিছে উদ্ভিদে আহাৰ প্ৰস্তুত কৰিবলৈ ডেছ গেছ ব্যৱহাৰ কৰে কি গেছ কাৰ্বন ডাইঅক্সাইড গেছ খ নম্বৰটো দিছে উদ্ভিদে খাদ্য প্ৰস্তুত কৰোঁতে ডেছ গেছ এৰি দিয়ে কি গেছ অক্সিজেন গেছ গ নম্বৰটো দিছে প্ৰাণীয়ে উশাহত ডেছ গেছ গ্ৰহণ কৰে কি গেছ গ্ৰহণ কৰে অক্সিজেন গেছ খ নম্বৰটো দিছে প্ৰাণীয়ে নিশাহত ডেছ গেছ এৰি দিয়ে
কি গেছ এৰি দিয়ে কাৰ্বন ডাই অক্সাইড গেছ উত্তৰ লিখা উদ্ভিদে আহাৰ তৈয়াৰ কৰিবলৈ পানী কৰ পৰা পায় উত্তৰ মাটিৰ পৰা খ নম্বৰ উদ্ভিদৰ কোন অংশই মাটিৰ পৰা পানী শুহি লয় উত্তৰ শিপাই গ নম্বৰ উদ্ভিদৰ পাতৰ কাম কি উত্তৰ আহাৰ প্ৰস্তুত কৰা ঘ নম্বৰ কি কাৰ্যত প্ৰাণী আৰু উদ্ভিদ পৰস্পৰে পৰস্পৰৰ ওপৰত নিৰ্ভৰশীল উত্তৰ উদ্ভিদে আহাৰ তৈয়াৰ কৰা আৰু প্ৰাণীয়ে উশাহ নিশাহ লোৱা কাৰ্যত গছে মাটিৰ পৰা পানীৰ লগতে আৰু কি শুহি লয় উত্তৰ খনিজ লৱণ উদ্ভিদে কেনেকৈ পৰিৱেশৰ ভাৰসাম্য ৰক্ষা কৰে উত্তৰ উদ্ভিদে আহাৰ তৈয়াৰ কৰা সময়ত অক্সিজেন গেছ এৰি দি পৰিৱেশৰ ভাৰসাম্য ৰক্ষা কৰে খালী ঠাই পূৰ কৰা ডেচ পোহৰত পাতে আহাৰ তৈয়াৰ কৰে সূৰ্যৰ পোহৰত পাতত হৰিৎকণা থকাৰ বাবে এইবোৰ ডেচ বৰণৰ হয় কি বৰণৰ সেউজীয়া বৰণৰ উদ্ভিদক জীয়াই থাকিবলৈ আৰু ডাঙৰ দীঘল হ'বলৈ ডেচ লাগে কি লাগে আহাৰ লাগে পাতে এৰি দিয়া ডেচ গেছ প্ৰাণীবোৰে উশাহত লয় কি গেছ লয় অক্সিজেন গেছ বেছিকৈ ডেচ ৰুব লাগে কি ৰুব লাগে গছ গছনি ৰুব লাগে উদ্ভিদে আহাৰ কেনেকৈ তৈয়াৰ কৰে উত্তৰ উদ্ভিদৰ শিপাই মাটিৰ পৰা পানী আৰু খনিজ লৱণ শুহি লয় সূৰ্যৰ পোহৰত সেউজীয়া পাতে এই পানী আৰু বায়ুৰ পৰা আহৰণ কৰা কাৰ্বন ডাই অক্সাইড গেছৰ সহায়ত উদ্ভিদে আহাৰ তৈয়াৰ কৰে ছাত্ৰ ছাত্ৰীসকল মই অনুমান কৰিব পাৰিছোঁ এই ভিডিঅ'টোৰ জৰিয়তে তোমালোকে কিবা অলপ হ'লেও শিকিব পাৰিছা আগলৈ এনেকুৱা ভিডিঅ' পুনৰ দিয়াৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহিছোঁ ধন্যবাদ।